সকলকে মা চন্দা ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাব আৰু আশা কৰোঁ আপোনালোকে যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আৰু ভিডিঅ' চাই আছে আশা কৰোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু আশাক আজি মই দেখুৱাম চিৰাং মানে মই আজি আছোঁ চিৰাঙত চিৰাং পোলট্ৰি ফাৰ্ম আৰু ইয়াৰে ভিতৰত মানে কিমান কি ড্ৰাগন ফল ড্ৰাগন ফলটো আছে ড্ৰাগন ফল কিন্তু মই ব্ৰইলাৰ আছে ইয়াত প্ৰায় 40-50 হাজাৰ ব্ৰইলাৰ আছে তাৰে যিমানখিনি পাৰি সেইখিনি আপোনালোকক দেখুৱাৰ কাৰণে চেষ্টা কৰিম তো যিটো কামত আহিছিলোঁ মানে সিহঁতে কামকেইটা চাই থাকিব আৰু এতিয়া মই আপোনালোকক ফাৰ্মখন দেখাম তো এয়া মানৱ আপোনাৰ আগৰ ভিডিঅ' দেখা হ'ব এতিয়া মানৱে ক'ব কেনেকুৱা কি তাৰে আগতে চাক এয়া ড্ৰেগন ফল আৰু এইখিনি আমাৰ ৰিচ হয় সেইটো লোকেলটো এইখিনি আমাৰ লোকেল আৰু আগৰ ভিডিঅ'ত যিবিলাক দেখি আছে সেইটো হ'ল ভিয়েটনামৰ আৰু এই চাওক এই গোটেইকেইটা ফাৰ্ম আৰু এই দাদা যে আগত গৈ আছে দাদাই এই কনচেপ্টটো লকডাউনৰ সময়তে লৈছে আৰু তেখেতে লোৱাৰ কাৰণ হ'ল লকডাউনত ইয়াৰ পৰা তেখেতে ওলাই যাব পৰা নাই আৰু যাৰ কাৰণে এই কনচেপ্টটো লৈছে প্ৰথমতে ব্ৰইলাৰ কৰিলে ব্ৰইলাৰৰ পিছত ড্ৰেগন ফল মানে সেই সেইবিলাক ৰবৰৰ গছ বাকী আৰু এই ইয়াত যে এইবিলাক ইয়াতো ফাৰ্ম কৰিব আৰু সেইবিলাকতো এই তাত দানাৰ সেইবোৰ আছে আৰু আজি খালোঁ মানে ব্ৰইলাৰটো একদম লোকেল লোকেল কিবা এয়া ইয়াতো হ'ব এইবাৰ এইটো এইটো চাওক কিমান ডাঙৰ ফাৰ্ম কিন্তু তেখেতে কেতিয়াও মানে কেমেৰাৰ আগত আহিব নিবিচাৰে আৰু কেমেৰাৰ আগত কেতিয়াও মানে তেওঁ নিবিচাৰে যে মানে তেওঁ এয়া গৈ আছোঁ গৈ মানে একচুৱেলি ইয়াত আমি কিবা কেমেৰাৰ কামত আহিলোঁ মই এইবিলাক চাওঁ কাৰ্টুনৰ তো সেইকাৰণে আৰু গৈ আছোঁ ভিতৰত মানুহে মাতি আছে এয়া একচুৱেলি ইয়াত ব্ৰইলাৰ এইখিনি শেষ হৈ গৈছে সেইকাৰণে হেৰি হা এই বক্সবিলাকত ব্ৰইলাৰ থাকিব এই বক্সত ব্ৰইলাৰ ইয়াত কণীটো কত থাকিব মানুহে দেখাব আপুনি গৈ থাকিব আচ্ছা নিজে গৈছে নামিব আচ্ছা মানুহে লৈ যাব আচ্ছা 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 এইবিলাক মেচিন এই ফেন চাক ফেন এইবিলাক দানা দানা দানাটো দানাটো তাতে দানাটো তাত হ'ব কণীটো তাত হ'ব এইবিলাক কি এইটো এইটো কি মেচিন এইটো ঔষধৰ হ'ব চাগে আচ্ছা ঔষধৰ কিমান লম্বা কিমান ফুট আছে বাৰু সোমোৱা বহুত নিয়ম আছে এই যে পানীখিনি দেখা পাইছে ইয়াত মানে ইয়াত মানে ভৰি ধুৰিয়ে সোমাব লাগিব আৰু এইটো আমি এনেকৈ সোমালোঁ যিহেতু ইয়াত যে বৰ্তমান কোনো মুৰ্গী নাই আৰু মুৰ্গী আছে এই যে সেইকেইটাত আছে আৰু সেইকেইটাত আমি নোসোমাওঁ কাৰণ তো এতিয়া তাত সোমোৱা মানা আছে গতিকে তাত আমি নোসোমাওঁ তথাপি বাহিৰৰ পৰা আপোনালোক দেখুৱাম কিমান চাওক দেখাব লাগে গম পাব আৰু মই জানাত 40,000 কণী এদিনত দিয়ে এয়া এইটো এটা এইটো বাকী ইয়াত মানে শুশ্ৰূষাৰ কাৰণে হেৰিছোঁ ডাক্তৰ ডক্টৰ সকলো যিমান যি প্ৰয়োজনীয় হেৰি গোটেইখিনি আছে ভিতৰত নোহোৱাওঁ কিন্তু আপোনালোকক দেখুৱাম যে দানা খাই আছে এতিয়া আৰু চব মানে চিৰিৰ তালতে এনেকুৱা থকা ইয়াত পানী থকা ভৰি ধুই মানে ইয়াত সোমাব লাগিব সেই গোটেই সম্পূৰ্ণ ভিতৰত যাব নোৱাৰিব চাওক না এইবিলাক কিমান আছে গতিকে আপোনালোকে অনুমান কৰিব পাৰিব এটা চাইডে দেখালোঁ আৰু কিমান কিমান ডাঙৰ কিন্তু তেখেতে কেতিয়াও মানে নিবিচাৰে যে তেখেতৰ এই বস্তুটো মানে তেখেতক কোনোবাই মাতি আনি কোনোবা সাংবাদিক কিবা কিবা মানে হেৰি কৰক মানে তেখেতে
নিপিছে দে মনে মনে কৰি থাকো মানুহ থাকাতে বৰ কি কি এইটো এইটো ব্ৰইলাৰ বিলাক ইয়াতে আছে আৰু যিমান লেতেৰা আছে সিহঁতৰ পায়খানা বিলাক ইয়াতে পৰে আচ্ছা পায়খানাটো আকৌ এক্সট্ৰাকে বিক্ৰী হয় হা এই পায়খানাটো বিক্ৰী হয় পায়খানাটো বিক্ৰী হয় এইটো এইটো বিক্ৰী হয় স্যার এই যে 1700 এক ট্রেক্টর লৈ গলো 1700 হ্যাঁ স্যার এই যে মুরগির যেটু এটু 1700 যেটু মানে মুরগির পায়খানা এটো বিক্রি হয় এক ট্রেক্টর 1700 টাকা এখানে যে বিক্রি হয় কি কি করে এবার এটো মানে খেতি পথারত দিয়ে মাছক দিয়ে আচ্ছা খেতি পথার মাছত দিয়ে আর মানে যেটু বস্তু মানে বেলেগে কিছু এনেই পেলে যে বিক্রি হয় মানে ইয়ার পর আহি নিজে উঠাই লৈ যাব নিজে উঠাই লৈ যাব আর এক ট্রেক্টর 1700 টাকা এটো অ্যাকচুয়ালি আজি মই প্রথম কম পালো যে মানে মুরগির গুঁড়ো বিক্রি হয় ইয়ার পর দেখাবা ধুনিয়াকে ইয়া ও সুন্দর এরপরে ধুনিয়া মানব এরপরে ধুনিয়াকে দেখাবে ইয়া চাও এরপরে দেখাবাই কিন্তু যাব নি বেশি হেরিত আপকে হাঙি দিব পারে ইয়া চাই হেরিত যা নাই কিন্তু মানে ব্রয়লাৰ সাইজটো বহুত ভাল লাগে মানে কিবা একদম ডাঙৰ ডাঙৰ সুন্দৰ সাইজটো তাই আপোনাৰ ব্রয়লাৰ কিন্তু বেলেগতকৈ কিন্তু সাইজটো একদম ধুনীয়া আণ্ডা দিয়া নাই সব আণ্ডা দিয়ে আণ্ডা দিয়ে আচ্ছা এইকেইটা কথাই মানে কণী দিয়া ব্রয়লাৰ আগে মানে এনেকুৱা লাগে লোকেল তেনেকুৱাই লাগে এই দুই চাক এটা কণী চাক এটা দুটা কণী মানে কিবা কণী দিয়া টাইম নাথাকে আৰু কণী দিয়া টাইম থাকে নেকি তো এয়া যে দাদা গৈ আছে এই দাদাৰে এখন ফাৰ্ম ফাৰ্ষ্ট ক্লাছ কণ্ট্ৰেক্টৰ আৰু মই কৈছোঁৱে আৰু আচলতে মই যে তেখেতে এই কনচেপ্টটো লকডাউনত লৈছে মানে লকডাউনে তেখেতক বহুত বেনিফিট কৰাই দিছে আৰু সেই মই সুধিছিলোঁ তেখেতে অফ কেমেৰা কৈছে যে ঘৰত যিহেতু যাব পৰা নাছিলে ইয়াৰ পৰা ওলাব পৰা নাছিলে যিহেতু আচ্ছা মানৱ এইখিনি একদম কি চিৰাং বুলিয়ে কৈছে চিৰাং এইখনো বনাব নেকি তো এইখনো মানে 70% কাম হৈছে চাওক বাকী চাই থাকিব আপোনালোকে আৰু আশা কৰোঁ আপোনালোকে মোৰ মাছ সন্ধিয়া পেজ আৰু ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰিব তো চাই থাকিব ভিডিওটো আৰু মই যিমান পাৰোঁ মানে অলপ আগতকৈ অলপ ভাল ভাল ভিডিঅ' দিয়াৰ চেষ্টা কৰি আছোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ এই মাছ সন্ধিয়া ইউটিউব চেনেল আৰু মাছ সন্ধিয়া ব্লগটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ দিব একো নাই কেৱল ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু যে ঘণ্টা বটন আছে দবাই দিব